নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। অজামিলৰ সাৰূপ্য লাভ তৃতীয় খণ্ড পদ। ৰাম গংগাতে পৰিল সিটো পূৰ্বকলে বৰ, কৃষ্ণৰ সাৰূপ্য ৰূপ পাইলা দ্বিজবৰ, চাৰু শ্যাম তনু তাতে শুভে পীতবাস, নবীন মেঘত যেন বিজুলী প্ৰকাশ, শিৰত কীৰ্তি কৰ্ণে মকৰ কুণ্ডল, নয়ন কমল মুখ চন্দৰ মণ্ডল, উন্নত নাসিকা কুণ্ড কৰি দান্ত্ৰপান্তি, অধৰ ৰাতুল বিম্ব ফল সমক্ৰান্তি, ৰুচি ৰচি বুক কম্বু কণ্ঠৰু চিকৰ, গলে গজ মুকুতাৰ হাৰ মনোহৰ, জলে জিলি মিলি যেন অগ্নিৰ জ্বালা, আপাদলম্বিত হৃদয়ত বনমালা, কনক কেৰুৰে ৰঞ্জুই বাহু চাৰিখান, ললিত বলিত লীন ৰত্নৰ মূলান, নৱ কিশলয় সময়াৰক হাত, শংখ চক্ৰ গদা পদ্মচাৰী অস্ত্ৰ তাত, পাত পিত পশু আপকাশৈক স্কন্ধ, ৰত্নময় মেখলাৰু চিতকোটি বন্ধ, বাজে ৰুণ জুন যেন কনক কিঙ্কিণী, মাটি তলু তন্তে আছে পাত পীত ভুনি, চাৰুৰ জংঘা জানো যেন ৰাম কল, ৰত্নৰ নূপুৰে ৰঞ্জে চৰণ কমল, প্ৰকাশে শৰীৰ শশী সূৰ্যৰ জেউতি, ৰহি আছে দ্বিজৱাতী আনন্দিত মতি, কৃষ্ণৰ সাৰূপ্য ৰূপ পাইলায় জামিল, নামি চাৰি পাৰি সদেৱাসিয়া লিংগিল
ৰথত তুলিলা নিয়া কৰিব হুমান ওপৰক লাগি পাছে চলিল বিমান বৈষ্ণৱৰ চিৰি দেখি পৰম বিস্ময় কৰে স্বৰ্গবাসী আহি বেৰি জয় জয় শিৰত বৰিষে ঢাকি কুসুম সুৰভি বাৱে নানা যন্ত্ৰ যত আনন্দে দুন্দুভি এই মতে দিজে আনন্দত চলি যাই বৈকুণ্ঠক পাইলা সাতু স্বৰ্গক এৰাই সাক্ষাতে বাচন্ত্ৰ জৈত প্ৰভুল ক্ষীপতি কৰিলন্ত হৰসতে তৈকে লাগি গতি সেৱা কৰি ৰৈল হয়াৰে কপাৰিষদ ভকতি বিলাইলে মহামুকুতি সম্প্ৰদ তৰিলা দুষ্টৰ যমযাতনাৰ ভীতি দিব বিমানতে পাছে কৰিল বিচিতি লক্ষী সমৰ পৱতী ৰমণী অনেক হাতে তাল বেনু বাবে বিপঞ্চী যতেক কৃষ্ণ গুণ গাও সবে প্ৰেমেদ ভূষিত বহয়ালু তকৱাতীত নুৰ মানচিত্ৰ সদায় আনন্দময় বৈকুণ্ঠ নগৰ ভুকুতি মুকুতি বিপে পাইলা নিৰন্তৰ কৃষ্ণৰ সমান ৰূপ চিনন নাযাই শিৱৎসক শ্ৰভ মাত্ৰ দুই চিন নাই অনিচাৰে সুমৰিলে মৰতে নামক তথাপি পালে কয় জামিলব কুণ্ঠক ভৈলা চতুৰ্ভুজ আনন্দৰ নামি সীমা কি কহিবু নাৰায়ণ নামৰ মহিমা। পাৰিষদসকলক যেতিয়া অজামিলে দেহ প্ৰস্থান কৰে তেওঁলোকৰ ৰূপ ধ্যানতেই তেখেতে দেহ প্ৰস্থান কৰিলে আৰু সেই শৰীৰটো গংগাত পৰিল আৰু কৃষ্ণৰ ৰূপ পালে
তেখেতৰ কৃষ্ণৰ সদৃশ একেই। চাৰু চাম তনু পীত বস্ত্ৰৰে সুশোভিত আৰু মেঘত বিজুলীৰ সদৃশ, শিৰত কিৰীটি, কৰ্ণত মকৰ কুণ্ডল, চকু নয়ন পদুম ফুলৰ পাহিৰ দৰে, মুখখন চন্দ্ৰৰ সদৃশ, উন্নত নাসিকা আৰু দন্ত কুণ্ড কৰি প্ৰান্তিৰ সদৃশ, অধৰ ৰাতুল বিম্ব ফল সদৃশ তেখেতৰ ক্ৰান্তি, ৰুচি চিবুক কম্বু কণ্ঠৰ কৃষ্ণ ৰুচিকৰ, গজমুকুতা হাৰ কণ্ঠত মনোহৰ, জিলিমিলি অগণিয়ে জিলিকি থাকে, আপাদলম্বিত বজয়ন্তী মালা হৃদয়ত কৃষ্ণৰ, কেৰুৰ কংকণে চাৰি চতুৰ্ভুজ ৰঞ্জি থাকে, আজানুলম্বিত তেখেতৰ হাত দীঘল কিশলয় সদৃশ আৰু আৰকত নৱ, শংখ চক্ৰ গদা পদ্ম চাৰি অস্তত তেখেতে ধৰি আছে আৰু পাত পচুৱাই কোটি স্কন্ধলৈকে তেখেতক প্ৰকাশ কৰিছে। ৰত্নৰ মেখলা কটিত তেখেতৰ ৰঞ্জি আছে, কিংকিনীয়ে তেখেতৰ কনকেৰে ৰুণজুণকৈ বাজি থাকে আৰু মাটিত পাত পিত ভুনি তেনেকৈ ৰঞ্জি আছে। উৰু জংঘা ৰামকলৰ দৰে স্বৰ্ণত নপুৰ ৰঞ্জি থাকে। এয়া প্ৰকাশ চন্দ্ৰ সূৰ্যৰ জেউতিৰ নিচিনা ইমান উজ্জ্বল। এয়া কৃষ্ণৰ ৰূপ অজামিলে পালে, তেখেতক চিন্তা কৰি তেখেতৰ নাম লোৱাৰ কাৰণেই। কৃষ্ণৰ সাৰূপ্য ৰূপ অজামিলে পোৱাত চাৰি পাৰিষদে গৈ পেলাই তেখেতক আলিংগন কৰিছে অজামিলক, ৰথত তুলি বহুত মান্য কৰিছে আৰু বিমান ওপৰলৈ চলি গৈছে। বৈষ্ণৱৰ শ্ৰী দেখি স্বৰ্গৰ লোকসকলে জয়ধ্বনি কৰিছে আৰু কুসুম ফুল বৰ্ষণ কৰিছে আৰু বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ দণ্ডুভি আদি কৰি আনন্দ কৰিছে সকলো লোকসকল, যে সপ্ত বৈকুণ্ঠ এৰাই পেলাই, সপ্ত স্বৰ্গ এৰাই অজামিলক বৈকুণ্ঠলৈ লৈ গৈছে, য'ত কৃষ্ণৰ আছে। তাত গৈ কৃষ্ণক সেৱা কৰিছে অজামিলে আৰু কৃষ্ণৰ লগতে এজন পাৰিষদ হৈ পেলাই থাকিলে। অজামিলে নাৰায়ণ নাম লৈ এই দুৰ্গতিৰ পৰা তেখেত নিস্তাৰ হ'ল আৰু তাত অনেক লক্ষীসম পত্নীয়ে ৰমণীয়ে হাতত তাল লৈ কৃষ্ণৰ গুণ মহিমা প্ৰকাশ কৰি থাকে। তাত শুনিলে প্ৰেমত আনন্দ লাগে আৰু তনু ৰোমাঞ্চিত হৈ সদায় আনন্দ মনে এনেকৈ বৈকুণ্ঠ নগৰত আনন্দ হৈ থাকে। বিপ্ৰই ভকুতি আৰু মুকুতি সকলো তাত পালে বৈকুণ্ঠত, আৰু ভকুতি মুক্তি বিপ্ৰই নাৰায়ণ নামতেই এই বৈকুণ্ঠত সকলো তেখেতে পালে। কৃষ্ণৰ ৰূপ অজামিলে পোৱাত তেখেতক চিনিব নোৱাৰা হ'ল, কিন্তু শিৱৎস আৰু কৌষ্ঠৱমণি এই দুটা অজামিলৰ নাই। যে অনিচ্ছাই অজামিলে নাৰায়ণ নাম লওঁতেই তেখেতে বৈকুণ্ঠ পালে, যে নামৰ মহিমাত তেখেতে চতুৰ্ভুজ ৰূপ পাই বৈকুণ্ঠত কৃষ্ণৰ পাৰিষদ হৈ থাকি আনন্দ মনে তেখেতে তাত নিৰ্বাহ কৰিলে। ঈশ্বৰ কৃষ্ণত কৰৈ যিজনে ভকতি, তাক কি লংঘিবে আৰ পাৰিবে দুৰ্গতি। একচিত্তে কৰৈ যিটো কৃষ্ণৰ কীৰ্তন, তাক ৰক্ষা কৰন্ত আপুনি নাৰায়ণ। জ্ঞানে বা অজ্ঞানে যদি সুমৰে কৃষ্ণক, তাতো ভগৱন্তে দেন্ত আপোনাৰ ৰূপক।
জ্ঞানী হওক বা অজ্ঞানী হওক একাগ্ৰচিতে তেখেতক প্ৰাৰ্থনা কৰিলে কৃষ্ণই তাতো মুক্তি দি ইমানতে সবচন সেৱা জনাই আজিলৈ ৰাখিছোঁ। গুৰু কৃষ্ণ কৃষ্ণ হৰি হৃদয় নাম কৃষ্ণ কৃষ্ণ গুৰু ৰাম ৰাম কৃষ্ণ কৃষ্ণ।